পঞ্চানন নাট্য দলৰ নাট্যাৰম্ভ জাগিৰোদ সমষ্টিৰ অন্তৰ্গত থামকুণ্ডা কমাৰপুৰ গাঁৱত আত্মপ্ৰকাশ কৰা যাত্ৰা নাট্য দল পঞ্চানন নাট্য দলৰ সোমবাৰে শুভ নাট্যাৰম্ভ কৰাৰ লগতে আখৰা গৃহ মুকলি কৰা হয়। এইবেলি দ্বিতীয় বৰ্ষৰ বাবে পঞ্চানন নাট্য দলে তেওঁলোকৰ নাট নাট্যকৰ ৰাধেশ্যাম কলিতাৰ মৰুভূমিৰ নায়ক শীৰ্ষক নাটৰ উন্মোচন কৰা হয়। উক্ত নাটকখন উন্মোচন কৰে বীণাপাণিৰ জ্যোতিষ কাৰ্যালয় দখলাৰ স্বত্বাধিকাৰী অপূৰ্ব দেৱশৰ্মাই। শুভ মুহূৰ্ত অনুষ্ঠানত উপস্থিত থাকে কাৰ্যবাহী প্ৰযোজক বীৰেণ ডেকা, শ্ৰী ডক্টৰ কৃষ্ণদেৱৰ প্ৰযোজক মহেশ ডেকা, অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় তথ্য প্ৰযুক্তি সম্পাদক জোন গোস্বামীৰ লগতে নাট্য দলটোৰ অভিনেতা অভিনেত্ৰী তথা কলা কৌশলীৰ লগতে শুভাকাংক্ষী ৰাইজ অনাগত সময়ত নাট্য দলটোৱে দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিব বুলি আশাবাদী কৰ্তৃপক্ষই। প্ৰথমতে মই সমূহ অসমবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছো। আজি জাগিৰোদ সমষ্টিৰ ধামকুণ্ডা গাঁৱত পঞ্চানন নাট্য পৰিষদৰ আজি দ্বিতীয় বৰ্ষৰ প্ৰথম শুভ মুহূৰ্তত শুভ মুহূৰ্তত আজি উপস্থিত থাকি মই নথৈ আনন্দিত হৈছোঁ। মই আশা ৰাখিছোঁ এই অনুষ্ঠানটো পঞ্চানন নাট্য পৰিষদে প্ৰত্যেক বছৰ বছৰ ধৰি ভাল এখন নাট প্ৰদৰ্শন কৰি ৰাইজৰ মাজত এটা সুনাম অৰ্জন কৰিব পাৰে। তাৰোপৰি যোৱাবেলি কলাকবাৰী সমষ্টিত অৰ্থাৎ মোৰ বীণাপাণি জ্যোতিষ কাৰ্যালয়ত তেখেতসকলে গৈ যি নাট প্ৰদৰ্শন কৰি আমাৰ মাজত এটা উৎসাহ উদ্দীপনা আগবঢ়াইছে, খুবেই ভাল প্ৰশংসনীয় নাম পাইছে। মই আশা ৰাখিছোঁ তেখেতসকলেও অহাবেলি বীণাপাণি জ্যোতিষ কাৰ্যালয়ত 28 ফেব্ৰুৱাৰী তাৰিখে বীণাপাণি জ্যোতিষ কাৰ্যালয় শিৱৰাত্ৰি পূজা উপলক্ষে তেখেতসকলে নাট প্ৰদৰ্শন কৰিব। আজি এই শুভ মুহূৰ্তত এখন নাট উন্মোচন কৰা হ'ল মৰিচিকাৰ নায়ক। নিউজ ডেস্ক রিপোর্ট প্রাতঃ টাইম ডিজিটাল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com।